Hello friends, welcome to my channel Bhai creation. Friends, title আৰু thumbnail দেখি আপোনালোকে গম পাইছে যে মই ভিডিঅ'টো কিহৰ ওপৰত আলোচনা কৰিম তেতিয়াহ'লে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হয় ফ্ৰেণ্ডছ, মই আজি কথা পাতিম হোৱাটছআপৰ এটা ট্ৰিক্সৰ কথা। তো ট্ৰিক্সটো কি ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাব তেতিয়া আপোনালোকে গম পাব। হয় ফ্ৰেণ্ডছ, আমাৰ কেতিয়াবা এনেকুৱা হয় যে কেতিয়াবা আমাৰ ফ্ৰেণ্ড হওক, আমাৰ ৰিলেটিভ হওক বা আমাৰ কোনোবা অচিনাকি মানুহে হওক, আমি কেতিয়াবা কথা পাতোঁ মেছেজত বা কেতিয়াবা কেতিয়াবা কিছুমান মানুহক বেয়া পাই আমি ব্লক কৰোঁ বা কিছুমান অচিনাকি মানুহে মেছেজ কৰিলেও আমি কেতিয়াবা ব্লক মাৰি দিওঁ বা আমাক ব্লক মাৰি দিয়ে, ঠিক আছে। তো আপোনাক তেনেকুৱা যদি কোনোবাই ব্লক মাৰে বা কাৰোবাৰ সৈতে যদি আপোনাৰ তৰ্কাতৰ্কি হয়, কাজিয়া হয়, তো ব্লক মাৰি দিয়ে, সেইখিনি সময়ত আপোনাৰ মেছেজ কৰাৰ পিছত আপোনাৰ যেতিয়া ডিপিখন নেদেখা হয়, ষ্টেটাছ নেদেখা হয়, মেছেজ নহা হয়, যেতিয়া আপুনি হাজাৰটা মেছেজ কৰাৰ পিছতো ৰিপ্লাই নাহে, তেতিয়া আপোনালোকে ভাবে যে আপোনাক ব্লক মাৰি দিছে বুলি আপোনালোকে ভাবে। তো কেতিয়াবা আপোনালোকে কনফাৰ্ম নহয় যে ব্লক মাৰিছে নে নাই মৰা, ঠিক আছে। তো আপোনালোকে কনফাৰ্ম নহয় তেখেতে ব্লক মাৰিছে নে নাই মৰা, নে মেছেজ চিন কৰা নাই। তো কেতিয়াবা প্ৰাইভেচিও কৰি দিয়ে, মানে চিন নকৰে কেতিয়াবা মেছেজটো, আপোনালোকে ভাবে যে ব্লক মাৰি দিছে নেকি বা ব্লক নাই মৰা, এনেকৈ আপোনালোকে ভাবিবলৈ বাধ্য হয় বা মই ভাবিবলৈ বাধ্য হওঁ। তো আমাক কোনোবাই ব্লক মাৰিছে নে নাই মৰা, তো কেনেকৈ জানিম? বহুতে হয়তো জানে, বহুতে নাজানে। তো জানিবলৈ হ'লে এই ভিডিঅ'টো সম্পূৰ্ণ চাওক, তেতিয়া আপোনালোকক মই দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ। আমাক কোনোবাই ব্লক মাৰিছে নে নাই মৰা আমি কেনেকৈ গম পাম, সকলোখিনি মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম আৰু দেখাই দিম, মই কৰি পেলাই মোবাইলত দেখাই দিম। তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক আৰু তাৰ আগতে ভিডিঅ'টো লাইক এটা কৰিব, ঠিক আছে। তো ভিডিঅ'টো চাই থাকক। হয় ফ্ৰেণ্ডছ, মই মোৰ মোবাইল স্ক্ৰীণলৈ আহিলোঁ। এতিয়া মই আপোনালোকক ইয়াত দেখাম মোৰ হোৱাটছএপ, ঠিক আছে। তো ইয়াত মোৰ মোবাইলত দুটা হোৱাটছএপ একাউণ্ট ক্ৰিয়েট কৰা আছে যিকোনো হোৱাটছএপ ভিডিঅ' বনাবৰ কাৰণে। এইটো এটা দেখিছে, তো আৰু এটা আছে এইটো এটা, ঠিক আছে। তো মই আপোনালোকক দেখাম আপোনালোকে কেনেকৈ ব্লক কৰিছে নে নাই কৰা, কেনেকৈ আপোনালোকে কনফাৰ্ম হ'ব, কেনেকৈ গম পাব, ঠিক আছে। মই প্ৰথমতে এইটো মোৰ হোৱাটছএপটো অ'পেন কৰিছোঁ, ঠিক আছে। তাৰপিছত মই ইয়াত আহিলোঁ, মোৰ দিব্যজ্যোতি দাস নামৰ এইটো এটা মোৰ আছে, ইটো একাউণ্টৰ মই এইটো দিব্যজ্যোতি দাস বুলি ছেভ কৰি থোৱা আছে। তো মই এইটো চাম, ঠিক আছে। তো মই ইয়াত ব্লক কৰিছিলোঁ নাই কৰা এইটো চাই লওঁ এবাৰ। এইটো ব্লক কৰিছিলোঁ মই, ঠিক আছে। এতিয়া এই বস্তুটো মই এতিয়া হাই বুলি মেছেজ এটা দিছোঁ। তো এতিয়া মই ব্লক কৰি দেখাম, ইটো একাউণ্টলৈ মোৰ হাই বুলি মেছেজটো গৈছে। তো মই এতিয়া এইটো ব্লক মাৰিম, দিব্যজ্যোতি দাস ইটো একাউণ্টটো মই ব্লক মাৰি দিম, ঠিক আছে। তো ইয়াত মৰত ক্লিক কৰি পেলাই মই ব্লক মাৰিম, ঠিক আছে। এইটো মই এতিয়া ব্লক কৰি দিম, ঠিক আছে। এইটো মই ব্লক কৰি দিলোঁ, আপোনালোকে দেখিছে, ব্লক কৰি দিলোঁ, দেখিছে আপোনালোকে। তো ব্লক মাৰি দিলোঁ। এতিয়া মই ইটো একাউণ্ট চামগৈ, ঠিক আছে। তো মই এইটো একাউণ্ট চাম এতিয়া। তো এইটো দেখিছে মোৰ, এতিয়া এইটো মোৰ একাউণ্ট হয়। এতিয়া মই কেনেকৈ গম পাম যে মোক কোনোবাই ব্লক মাৰিছে, ঠিক আছে। তো এইটো দিব্যভাই ক্ৰিয়েশ্যন, এইটো মই নাই দেখা ডিপি। কেতিয়াবা কিছুমান মানুহে ডিপি প্ৰাইভেচি কৰি থয়। তো মই এতিয়া কেনেকৈ গম পাম যে মোক ব্লক মাৰিছে বুলি? মই আপোনালোকক জাষ্ট দেখাবৰ কাৰণে মই ব্লক কৰি দেখালোঁ, ঠিক আছে। তো মইতো এতিয়া গম নাপাওঁ মোক ব্লক মাৰিছে বুলি, ঠিক আছে। তো মই এতিয়া চেক কৰিম, মই এতিয়া গ্ৰুপ ক্ৰিয়েট কৰিম ইয়াতে, নিউ গ্ৰুপ। ইয়াত মই গ্ৰুপ ক্ৰিয়েট কৰি চাম, আপোনালোকে কৰি চাব পাৰে তেনেকৈ। নিউ গ্ৰুপত ক্লিক কৰিব। তাৰপিছত মোৰ সেই কি নামত ছেভ কৰি থোৱা আছে সেই বুলি মই চাৰ্চ কৰি দিম। ইটো ID যাক মই যাক মই চাম, যাক মই চেক কৰিম মোক ব্লক কৰিছে নাই কৰা, সেইজনক মই এতিয়া ইয়াত এড কৰি দিম গ্ৰুপটোত, ঠিক আছে। তো আপোনালোকে যাক ভাবিব যে ব্লক মাৰিছে নাই মৰা, যাৰ ওপৰত আপোনাৰ সন্দেহ থাকিব, তো আপোনালোকে চাৰ্চ কৰি দিব কি নামত থাকে। তো চাৰ্চ কৰি পেলাই তেখেতক এড কৰি দিব গ্ৰুপটোলৈ, ঠিক আছে। মই এড কৰি দিছোঁ গ্ৰুপটোলৈ, ইয়াত ক্লিক কৰি দিব। ইয়াত আপুনি কিবা এটা দিব পাৰে। মই কমেডি গ্ৰুপ বুলি গ্ৰুপটো ক্ৰিয়েট কৰি দিছোঁ, ঠিক আছে। দেখিছে মই কমেডি গ্ৰুপ বুলি এইটো
গ্ৰুপটো ক্ৰিয়েট কৰি দিলোঁ। তাৰপিছত এইটো কমেডি গ্ৰুপ হৈ গ'ল, দেখিছেনে? তাৰপিছত মই এতিয়া ইয়াত যাম, 3 ডটছত ক্লিক কৰিম। ঠিক আছে, ইয়াত ক্লিক কৰিম। তাৰপিছত মই গ্ৰুপ ইনফ'ত ক্লিক কৰিম। ঠিক আছে, গ্ৰুপ ইনফ'ত ক্লিক কৰিম। আপোনালোকে যদি চাই আছে ভিডিঅ'টো, তো আপোনালোকে যদি কৰিব বিচাৰে তো গ্ৰুপ ইনফ'ত ক্লিক কৰিব। ঠিক আছে, ইয়াত এয়া দেখিছে মোৰ নিজৰ নাম্বাৰটোহে আছে, এইটো এডমিন বুলি। ঠিক আছে, কিন্তু মই যোনটো দিব্য ভাই ক্ৰিয়েশ্যন বুলি ছেভ কৰা সেই নাম্বাৰটো ইয়াত অহা নাই। তাৰমানে এইটোৱে গম পালোঁ যে তেখেতে মোক ব্লক কৰাটো হয়, ব্লক কৰি থৈছে। ঠিক আছে, ব্লক কৰিলে কেতিয়াও গ্ৰুপত ইনভাইট নহয়। মানে চমুকৈ ক'বলৈ গ'লে, সহজ সৰল ভাষাত ক'বলৈ গ'লে যে আপুনি কোনোবাই যদি আপোনাক ব্লক কৰিছে তো আপুনি কেনেকৈ কনফাৰ্ম হ'ব? আপুনি এনেকৈ এটা গ্ৰুপ ক্ৰিয়েট কৰিব। গ্ৰুপটোত যদি এড হয় তেতিয়া গম পাব যে আপোনাক ব্লক নাই মৰা। যদি আপোনাৰ এড নহয় তেতিয়া আপোনাক গম পাব যে ব্লক মাৰিছে। ঠিক আছে, এতিয়া মোক ব্লক মাৰি থৈছে কাৰণে ইয়াত গ্ৰুপটো এড হোৱা নাই। ঠিক আছে, তো ভিডিঅ'টো আজিৰ ইমানেই আছিলে। তো বহুতে গম পায়, বহুতে নাজানে। তো নজনা সকলৰ বাবে অলপ হেল্প হ'ব ভিডিঅ'টো। তো আপোনালোকে এনেকৈ চেক কৰি চাব পাৰে। তো আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই অলপ হ'লেও আপোনালোকে ভাল পালে লাইক কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছৰ মাজত। আৰু যদি মোৰ চেনেলটো নতুনবাৰৰ বাবে ভিজিট কৰিছে তো ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, তলত ছাবস্ক্ৰাইব বুটামটো আছে, তাত